Saise report Hirunam. Rashtrahonga Dara Porisalita Antrashtriya Manobodhikar Porishador Rashtriya Sadharon Sompadak Digboi Hontan Komal Raj Setriye Kolkata Netaji Subhas Chandra Bosu Sahokikota Bota Lav Kori Ohomor Logote Digboi Sohorloi Gaurav Kohiyai Aniboloi Sokkom Hoise. COVID-19 or Bhoyabohotar Samoyot Ejon Byakti Antrashtriya Manobodhikar Porishador Hoi Ohomor Logote Bharotor Bibhinno Rajyor Bibhinno Prantor Majoloi Goi Chikitsak Arokhir Logote Sei Samoyot Durgotahokolok Sohayor Hat Agbohai Ohar Porinotite Rashtrahonghor Dara Ohomor Digboiৰ Komal Raj Setriye সাহসিকতাৰ বঁটা আনুষ্ঠানিকভাৱে প্ৰদান কৰা হয়। তথা কোভিড-19ৰ যি দুৰ্যোগ আছিল সেই দুৰ্যোগৰ সময়ত অসমৰ লগতে উত্তৰ-পূৰ্বাঞ্চলৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্তত মই মোৰ নেতৃত্বত আমাৰ টিমবোৰে দুৰ্গতসকলৰ কাৰণে কাম কৰি গৈছিল। এই কামৰ যিখিনি আমাৰ ইন্টাৰনেশ্যনেল হিউম্যান ৰাইটছ কাউন্সিলৰ দ্বাৰা এখিনি এই কামখিনি পুৰত এটা তেওঁলোকে অনুকৰণ কৰিছিল। এই অনুকৰণৰ সময়ত মই এই পতাক কাৰণে মই যোগ্য বুলি প্ৰমাণিত হ'লো। তাৰ পিছতে মোক এই পতাৰ কাৰণে নিমন্ত্ৰণ কৰা হ'ল। সো মই মোক 17 তাৰিখে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে ৰঙিয়াটো চলিছে 72 সংখ্যক গণৰাজ্য দিৱসৰ প্ৰস্তুতি। মহকুমা প্ৰশাসনৰ উদ্যোগত ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰ গণৰাজ্য দিৱস উপলক্ষে চলিছে পেৰেডৰ অন্তিম আখৰা। আখৰাত বহু কেইবাখনো বিদ্যালয় আৰু মহাবিদ্যালয়ৰ ছাত্ৰ-ছাত্ৰীসকলে অংশগ্ৰহণ কৰিছে। আমাৰ ৰঙিয়াৰ ৰাজ্যসভা ব্যক্তিগতভাৱে পাঁচকৈ পালো কমান্ডাৰ তেওঁলোকে সহায় কৰিছে। তেওঁলোকক 72 সংখ্যক গণৰাজ্য দিৱস উপলক্ষে সকলোৰে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো। আমি ৰঙিয়া মহকুমা প্ৰশাসনৰ তৰফৰ পৰা ৰঙিয়া উচ্চতৰ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত আমি প্ৰস্তুতি চলাইছো। ইতিমধ্যে এনচিচি স্কাউট গাইড এই দলসমূহে আহি প্ৰেক্টিছ কৰিছে। আজি অন্তিমটো দিন আছিল। ইয়াৰ উপৰিও সাংস্কৃতিক দলসমূহ এই কাৰ্যক্ৰমত আজি আখৰা কৰা হৈছে। আৰু एक ब्रेकिंग न्यूज DIG Violet Borar गणराज्य दिवस विशेष सम्मान जन হৈছে। অসম আৰক্ষী DIG বৰুৱালৈ ৰাষ্ট্ৰপতিৰ পদক আগবঢ়োৱা হৈছে। সম্প্ৰতি ভায়োলেট বৰুৱা বিটিআৰত কৰ্মৰত অসমৰ আন 13 গৰাকী আৰক্ষী বিষয়ালৈ আৰক্ষী মেডেল লাভ কৰিছে। সুশান্ত বিশ্ব শৰ্মা, মল্লিসাদ্ৰিন আহমেদ, অমৃত ভূঞা, দেৱাছে শৰ্মা, দীপক বৰা, ইনামুদ্দিন চৌধুৰী, দিম্বাৰাম তেৰাং, নিৰঞ্জন দাস, সানৱাৰ হুছেইন, বৰভূঞা, পঙ্কজ মহন্ত, জিতেন্দ্ৰ কুমাৰ সিং, হেমেন দাস, অনিল ৰাজবংশী লাভ কৰিছে আৰক্ষী মেডেল। পুনৰ জনাইছো DIG Violet বৰুৱালৈ গণৰাজ্য দিৱসত বিশেষ সন্মান জনোৱা হৈছে। অসম আৰক্ষী DIG বৰুৱালৈ ৰাষ্ট্ৰপতিৰ পদক আগবঢ়োৱা হৈছে। সম্প্ৰতি ভায়োলেট বৰুৱা বিটিআৰত কৰ্মৰত অসমৰ আন 13 গৰাকী আৰক্ষী বিষয়ালৈ আৰক্ষীয়ে মেডেল দিয়া হৈছে। আৰক্ষী মেডেল লাভ কৰিছে সুশান্ত বিশ্ব শৰ্মা, মেলেসুদ্দিন আহমেদ, অমৃত ভূঞা, দেৱাশিষ শৰ্মা, দীপক বৰা, ইনামুদ্দিন চৌধুৰী, দিম্বাৰাম তেৰাং, নিৰঞ্জন দাস, সানৱাৰ হুছেইন, বৰভূঞা, পঙ্কজ মহন্ত, জিতেন্দ্ৰ কুমাৰ সিং, হেমেন দাস আৰু অনিল ৰাজবংশী। অনুপ্ৰৱেশকাৰীৰ সমস্যাক লৈ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শাহে, মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল আৰু স্বাস্থ্য মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই নলবাৰীত কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া APCCৰ সভাপতি ৰিপুন বৰাৰ। অনুপ্ৰৱেশকাৰীৰ সমস্যা বিজেপিয়ে সমাধান কৰিব বুলি কৰা মন্তব্যৰ প্ৰতিক্ৰিয়া ৰিপুন বৰাৰ। উচ্চতম ন্যায়ালয়ৰ নিৰ্দেশৰ পিছতো কিয় NRC কাৰ্যকৰী হোৱা নাই বুলি সংবাদমেলত প্ৰশ্ন কৰে ৰিপুন বৰাই। আনহাতে বিজেপিৰ দিনত মাত্ৰ 51 জন বিদেশী বহিষ্কাৰ হোৱাৰ বিপৰীতে কা আনি অনুপ্ৰৱেশকাৰীৰ সমস্যা সমাধান কৰাৰ কথা অমিত শাহক কটাক্ষ কৰে ৰিপুন বৰাই। কালি কৈছে যে অনুপ্ৰৱেশকাৰীক একমাত্ৰ ৰোধ কৰিব পাৰিব বিজেপিয়ে। অনুপ্ৰৱেশকাৰীক ৰোধ কৰিব পাৰিব বোলে বিজেপিয়ে আৰু কৰিছে। তাৰ উত্তৰত মই অমিত শাহ ডাঙৰীয়াক মই প্ৰশ্ন সোধোঁ যে প্ৰথম কথা হ'ল NRC কাৰ আণ্ডাৰত হৈছে? গৃহমন্ত্ৰীৰ আণ্ডাৰত। NRCও সেই একেই RGI আণ্ডাৰত আৰু গৃহ মন্ত্ৰণালয়ৰ আণ্ডাৰত। এই NRCত যেতিয়া ড্ৰাফ্ট পাব্লিছ হৈছিল 40 লাখ মানুহৰ নাম কৰ্তন হৈছিল আৰু 40 লাখ মানুহৰ নাম কৰ্তন হওঁতে আপুনি পাৰ্লিয়ামেণ্টত অতি গৌৰৱৰে ঘোষণা কৰিছিল যে এই গোটেই 40 লাখ ঘোষপেটীয়া আৰু এটা এটাকে বিচাৰি আমি এওঁলোকক অসমৰ পৰা বহিষ্কাৰ কৰিম তে সেইটো হৈছে আপোনাৰ বিদেশী বহিষ্কাৰৰ আপোনাৰ দায়বদ্ধতা আৰু আজি এনআরসি যেতিয়া ফাইনাল হল ঠিক আছে 40 লাখ নহল 19 লাখ নাম বাদ পৰি তে 19 লাখ নাম বাদ পৰাৰ পিছত আজি আপুনি এই এনআৰসি গৃহীত কৰিবৰ কাৰণে কি ব্যৱস্থা কাৰণ বিদেশী সমস্যা সমাধানৰ এটা ডাঙৰ পদক্ষেপ হৈছে এনআৰসি অনুপ্ৰৱেশ সমস্যা সমাধানৰ ডাঙৰ পদক্ষেপ হৈছে এটা এনআৰসি তে এনআৰসি আপুনি আজি সুপ্ৰিম কোৰ্টে নিৰ্দেশ দিয়াৰ পিছত এনআৰসি গৃহীত কৰিবৰ কাৰণে এনআৰসি কাৰ্যকৰী কৰিবৰ কাৰণে এনআৰসিৰ যোগেদি আইডেন্টিটি কাৰ্ড দি ভাৰতীয় নাগৰিক বিলাকক সিনাক্ত কৰি বিদেশী তাৰ পৰা উলিয়াব বটতমা আৰক্ষী থানা অন্তৰ্গত ভেৰফেৰিত একাংশ লোকে আয়োজন কৰা মহ যুঁজত জুৱা ৰাদ্ৰা বহুৱাৰ তথ্য পোহৰলৈ আহিছে মহ যুঁজৰ নামত কেইটামান মহ পথাৰত ৰখাই থৈ দুষ্ট চক্ৰতে চলাইছে লাখ লাখ টকাৰ মুকলি জুৱা খেল যত অংশগ্ৰহণ কৰিছে নগাঁও মৰিগাঁও জিলাৰ পৰা অহা শতাধিক জুৱাৰীয়ে জুৱা খেলৰ এই সমগ্ৰ দৃশ্য আবদ্ধ হৈছে গোপন কেমেৰাত এই কাণ্ডক লৈ এটা প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে বৃহত্তৰ ঢেক আৰু বটতৰাত মহ যুঁজৰ নামত এইদৰে জুৱা ৰাদ্ৰা চলাৰ খবৰ পায় একাংশ সচেতন লোকে আৰক্ষীক জুৱা খেল বন্ধ কৰা দাবি জানাই যদিও এই ক্ষেত্ৰত আৰক্ষীয়ে ৰহস্যজনক নীৰৱ ভূমিকা গ্ৰহণ কৰাৰ অভিযোগ উত্থাপন হৈছে। বিহ পৰম্পৰাৰ লগত সংগতি ৰাখি যে আচলতে আমাৰ ঢিং আৰু বটতৰাত মহযুঁজ সমূহ আয়োজন কৰিছে আমি স্বাগতম জনাইছো মহযুঁজ কমিটিক কিন্তু সেই মহযুঁজৰ নামত একাংশ দুষ্ট চক্ৰই আচলতে জুৱাৰ ঘাটিলৈ পৰিণত কৰিছে মহযুঁজস্থলী মহযুঁজ চোৱা সলনি জুৱাৰ ঘাটিত বেছি মানুহ দেখা যায় তাৰ কাষে দাঁতি মহযুঁজৰ কাষত যিসমূহ দোকান পোহাৰ মেলে তাত জুৱাৰ ঘাটিয়ে বেছি দেখা যায় ইয়াত কিন্তু প্ৰশাসনে বিহিত ব্যৱস্থা লোৱা দেখা পোৱা যোৱা নাই আমি প্ৰশাসনক অনুৰোধ জনাইছো আৰু দাবী জনাইছো এই মহযুঁজস্থলীসমূহত মহযুঁজ হ'বলৈ দিয়ক কিন্তু মহযুঁজস্থলীসমূহত যিসমূহ জুৱাৰ ঘাটি বহিছে সেইসমূহ যাতে উচ্ছেদ কৰক সিহঁতৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক আমি ঢিং আঞ্চলিক ছাত্ৰ সন্থাই দাবী জনাইছো বৰপেটাৰ কেওটকুছিত ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাত গুৰুতৰভাৱে আহত হৈছে 11জনকৈ লোক এখন সামগ্ৰী ভৰ্তি টাটা মোবাইল আৰু এখন টেম্পৰ মাজত মুখামুখি সংঘৰ্ষ হয় আৰু আঘাতপ্ৰাপ্ত লোকসকলক ততাতৈয়াকৈ বৰপেটা চিকিৎসা মহাবিদ্যালয়ৰ হস্পিটেলত ভৰ্তি কৰা হয় দুৰ্ঘটনাগ্ৰস্ত উক্ত টেম্পু গাড়ীখনত অহা শ্ৰমিকসকলক চেঙা মুছলমান পাৰা গাঁৱৰ বুলি জানিব পৰা গৈছে ইফালে মহানগৰীৰ নয়নপুৰত দিন দুপৰতে চুৰিকাণ্ড সংঘটিত হৈছে বিকে মেনচন নামৰ এপাৰ্টমেণ্টত চুৰৰ সাফাই অভিযান ঘৰত কোনো নথকাৰ সুযোগ লৈ দুৱাৰ ভাঙি চুৰে চলাই লুটপাট লুটি লৈ যায় সিলিণ্ডাৰ সহ আন আন বহু সামগ্ৰী সিসিটিভি কেমেৰাত বন্দী হৈছে এই চুৰিকাণ্ডৰ সমগ্ৰ দৃশ্য এতিয়া চৰম নিৰাপত্তাহীনতাত ভুগিছে এপাৰ্টমেণ্টৰ আৱাসীসকল কাইলৈ দেশৰ ৭২ সংখ্যক গণৰাজ্য দিৱস ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে গোৱালপাৰাতো জিলা প্ৰশাসন আৰক্ষী প্ৰশাসনে ব্যাপক তৎপৰতা চলোৱা পৰিলক্ষিত হৈছে গণৰাজ্য দিৱস যাত্ৰাত সকলোৱে নিজৰ আৱাসগৃহতে পতাকা উত্তোলন কৰিব পাৰে তাৰ বাবে চহৰখনৰ নতুন বজাৰৰ বিপণীসমূহত বিভিন্ন ধৰণৰ সৰু ডাঙৰ পতাকাৰ লগতে টুপি আদি বিভিন্ন সামগ্ৰী ভৰি পৰা দেখা গৈছে পৰে পৰা প্ৰতিখন পতাকাৰ বিপণীত গ্ৰাহকৰ ভিৰ দেখিবলৈ পোৱা গৈছে আমি আগবাঢ়িছো গোৱালপাৰা সাংবাদিক ৰিংকু দাসৰ এক বিশেষ প্ৰতিবেদন উদযাপন কৰিব ৭২ সংখ্যক গণৰাজ্য দিৱস আৰু গণৰাজ্য দিৱস উপলক্ষে বজাৰত দেখা গৈছে বিভিন্ন ধৰণৰ জাতীয় পতাকাৰে ভৰি পৰিছে আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ গোৱালপাৰা চহৰত নতুন বজাৰত এই নতুন বজাৰত দেখা গৈছে ইতিমধ্যে উভৈনদী হৈ পৰিছে যি পতাকাৰ বিপণী নিউজ ১৮ অসম দৰক আমি পোনপটীয়াভাৱে দেখুৱাই আছোঁ গোৱালপাৰা নতুন বজাৰৰ পৰা দেখুৱাইছোঁ প্ৰতি বছৰে দেখা যায় গণৰাজ্য দিৱসৰ প্ৰাকখনত ইতিমধ্যে ভৰি পৰে বিভিন্ন পতাকা আৰু দেখা গৈছে ইয়াৰ হাতত মৰা বেল টুপিকে ধৰি বিভিন্ন সামগ্ৰীৰে ভৰি পৰিছে গোৱালপাৰা নতুন বজাৰ কিছু ইয়াত বিক্ৰেতা আছে পোনে পোনে জানিব বিচাৰিম যাতে কেনেকুৱা আপুনি প্ৰতি বছৰে আপুনি দোকান দিয়ে নেকি মই প্ৰতি বছৰে দোকান দিওঁ ইয়াতে আপোনাৰ মানে ভেৰাইটিজ ডিজাইনৰ আপোনাৰ বস্তু পাই যাব আপোনাৰ হাতৰ বেণ্ড আছে লেডিজ গাৰ্ডাৰ আছে আপোনাৰ ডাঙৰ ফ্লেগৰ ভিতৰত ডাঙৰ ফ্লেগ পাব সৰু ফ্লেগ পাব কেপ পাব ভেৰাইটিজ আইটেম আছে দাম কেনেকুৱা দামটো জেনুইন দাম আপোনাৰ সৰু সৰু ফ্লেগটো ল'লে আপোনাৰ ১৫০ ২০০ ২৫০ আহি যাব আৰু ইয়াতকৈ আৰু সৰু হ'লে ৬০ টকা ৫০ টকা এনেকৈ আহি যাব আৰু ইয়াতকৈ ডাঙৰ লৈ গ'লে আপোনাৰ ৪০০ চাৰে ৪০০ এনেকৈ আহি যাব ক'ৰ পৰা আনিছে মই এইটো কলকাতা হয় কলকাতাৰ পৰা লোৱা হৈছে বিক্রি হৈ আছে টুকটাক বিক্রি আজি মানে গাও খাই আছে গাও খাই আছে নিউজ 13 অসম জকাবে পুনপুটিয়া বি দেখো আছো গলপৰা শহৰৰ যে নতুন বজাৰ পৰা দেখো দেখিছো ইয়াত ক্ৰেট আছে দাদা কি কিনিব আহিছে কতকা কিনিলো কতকা কিনিছো বাইকৰ স্টেন আছে বহুত ধৰণৰ বস্তু আছে চাই আছো কি কি কিনিম আৰু ভাল লাগিছে ন বহুত ধুনীয়া লাগিছে ভাল লাগিছে প্ৰতি বছৰ ইয়াত আহি কিনিব প্ৰতি বছৰ কিনিম আমি নিশ্চয়কৈ ক'ব লাগিব কিয়নো কাইলৈ দেখো যে ৭২ সংখ্যক গণৰাজ্য দিৱস উপলক্ষে দেখা গৈছে গলপৰা দিনে এনেকৈ ধৰণৰ প্ৰতি বছৰে দেখা যায় যে পতাকাৰ বিপণীৰে ভৰি পৰে আৰু গলপৰা চহৰত যি জিলা প্ৰশাসনে কেন্দ্ৰীয়ভাৱে আয়োজন কৰিব যি গলপৰা জিটিএছ খেলপথাৰত যি গণৰাজ্য দিৱস তাৰ বাবে ইতিমধ্যে প্ৰস্তুতি সম্পূৰ্ণ কৰা পৰিলক্ষিত হৈছে তাৰ সমান্তৰালকৈ বজাৰ সমাৰতো দেখা গৈছে ইতিমধ্যে যি পতাকাৰ বিপণীৰে ভৰি পৰে নিউজ ১৩ অসম জক আমি পুনপটীয়াকৈ দেখি আছো আৰু মই পুনৰ কৈছোঁ কাইলৈ দেখি উদযাপন কৰিব ৭২ সংখ্যক যি গণৰাজ্য দিৱস উপলক্ষে দেখা গৈছে গলপৰাৰ বজাৰত দেখা গৈছে বিভিন্ন ধৰণৰ পটকাৰে ইতিমধ্যে ভৰি পৰিছে খৰু ডাঙৰ ৰাজ্যৰ জনসাধাৰণ হাজোৰ জনস্বাস্থ্য কাৰিকৰী মন্ত্ৰী ইহন দৈমাৰীৰ বিৰুদ্ধে প্ৰতিবাদ হাজোৰ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অস্থায়ী কৰ্মচাৰী অনিৰ্দিষ্টকাললৈ ধৰ্মঘট অহা 1 ফেব্ৰুৱাৰীৰ পৰা অনিৰ্দিষ্টকাললৈ কৰ্মবিৰতি ঘোষণা কৰিছে অস্থায়ী কৰ্মচাৰীসকলে বিগত 10-15 বছৰে বিনা বেতনে কাম কৰি অহা অস্থায়ী কৰ্মচাৰীসকলে প্ৰাপ্য দৰমহাৰ দাবীত অসম চৰকাৰৰ বিৰুদ্ধে ক্ষোভ উজাৰে লগতে পূৰ্বে দিয়া প্ৰতিশ্ৰুতি অতি শীঘ্ৰে ৰূপায়ণ কৰিবলৈ দাবী উত্থাপন কৰে অহা 1 ফেব্ৰুৱাৰীৰ পৰা অনিৰ্দিষ্টকাললৈ কৰ্মবিৰতি পালন কৰাৰ লগতে চৰকাৰৰ বিৰুদ্ধে গণতান্ত্ৰিকভাৱে জংগী আন্দোলন কৰাৰো হুংকাৰ প্ৰদান কৰে ক্ষোভিত কৰ্মচাৰীসকলে বৰি সমষ্টি হাজো সমষ্টি আমি গোটেইবিলাক লৰাই আমি এনেকে বিনা বেতনে কাম কৰি আছো গজে আমি মন্ত্ৰী মহোদয়ক এটোৱে আহ্বান জনাও যে আমাৰ ধৰক এখন সংসাৰ আছে আমাৰ লৰা ছোৱালী আছে যে বিনা বেতনে আমি 15 বছৰ এনেকে কাম কৰি আছো গতি আমাৰ লৰা ছোৱালীৰ প্ৰতি তেও এবাৰ চাওক আৰু আমি আমাৰ এনেকুৱা হৈছে আমি বেলেগ কামো কৰিব নোৱাৰো পানীটো দি আছো ৰাতিপুৱা ৯টা বজাত দিও আকৌ আবেলি ৩টা বজাত দিও এনেকৈ দি আমি মোটামুটি চলি আছো কিন্তু আমাক এবাৰ চালে তেখেতসকলে আমাৰ নিশ্চয় ভাল হ'ব প্ৰায় ১০-১২ বছৰৰ আগৰ পৰাই আমাক খটুৱাই আছে কৰি আছো আমি বিনা বেতনে কোনো ধৰণৰ টকা আমাক সহায় কৰা নাই চৰকাৰ কোনো আমাক সহযোগ কৰা নাই বহুত দিনৰ পৰা প্ৰতিশ্ৰুতি দি আছে কিন্তু প্ৰতিশ্ৰুতিমতে কোনো ধৰণৰ কাম কৰা নাই আৰু ৰিহন ৰেমাৰী আমাক একো কামে কৰা নাই কোনো অপৰাধ মানে মিনিষ্টাৰ কোনো ধৰণৰ নাই এই বিভাগটো যাতে আমাৰ স্বাস্থ্যমন্ত্ৰী হেমন্ত বিশ্ব ছাৰে যাতে আমাক চাই দিলে আমাৰ অবৈধ সুৰাৰ বিৰুদ্ধে নিশা কলিয়াবৰত আৰক্ষী অভিযান দেওবাৰে নিশা কলিয়াবৰৰ ৰঢলাত অভিযান চলাই উলুৱনি আৰক্ষীয়ে উৎখাত কৰে দুটাকৈ চুলাই মটৰ ভাটি দীৰ্ঘদিনৰ পৰা চুলাই মটৰ ভাটি দুটাৰ বিৰুদ্ধে আবকাৰী বিভাগক ব্যৱস্থা ল'বলৈ দাবী জনাই আহিছিল যদিও আবকাৰী বিভাগৰ নীৰৱ ভূমিকা পালন কৰি আহিছে অভিযানত নষ্ট কৰে 1000 লিটাৰৰো অধিক চুলাই প্ৰস্তুত কৰা জুলীয়া সামগ্ৰী ৰঢলাৰ কাশীৰাম বসুমতাৰী আৰু গৌতম বসুমতাৰীৰ ঘৰতে চুলাই মটৰ ভাটি পাতি বিনষ্ট কৰি আহিছে ৰঢলা অঞ্চলৰ সামাজিক পৰিৱেশ নিশা আৰক্ষী অভিযান চলোৱাৰ সম্ভেদ পাই পলায়ন কৰে দুইটা চুলাই ভাটিৰ গৰাকীয়ে আমি এটা বৰ্ডৰ অলপ ৰাইজৰো আপত্তি আছিল আৰু তাৰপৰা আমি চুলাই ফেক্টৰী এটা ইয়াতে ৰন্ধনগত নিৰ্দিষ্ট কৰিছোঁ 100 লিটাৰমান হ'ব 100 লিটাৰমান নিৰ্দিষ্ট কৰা গৈছে মানুহ পোৱা নাই চলাই দিলে আমি এইটো হেৰিটো তদন্ত কৰি আছোঁ পোৱা নাই তেতিয়ালৈ পাই যাম বস্তুখিনি টেক্টৰ যিমানখিনি আছিল গোটেইখিনি টেষ্টুট কৰা হৈছে তো ৰ'ডো আছিল ৰ'ডো এইটো মানে 2 ডেক্সি পোৱা গৈছে ওটো 1000 লিটাৰ ওপৰত হ'ব ৰ'ডো তাৰ বাকীখিনিতো ওলোৱাটো বেলেগে এইটো মানে চুলাই প্ৰডাকশ্যন হয় ৰহাৰ ডালিমবাৰী বালিজুৰি জব্দ কৰা হৈছে বৃহৎ পৰিমাণৰ সুৰাংকা দেওবাৰে আমছৈ খণ্ড বন বিষয়াৰ নেতৃত্বত চলা অভিযানত বন কৰ্মীয়ে জব্দ কৰে 120 কিউবিক সুৰাং চেগুন কাঠ সুৰাং কাঠখিনি অনুমানিক বজাৰ মূল্য 1.5 লক্ষাধিক টকা সুৰাং বেপাৰীয়ে কাঠখিনি বালিজুৰিত লুকুৱাই ৰাখিছিল আৰু বন বিভাগে গোপন সূত্ৰৰ খবৰ লাভ কৰি অভিযান চলাই জব্দ কৰিবলৈ সক্ষম হয় 1.5 লক্ষাধিক টকাৰ এই সুৰাং কাঠখিনি অৱশ্যে এই সুৰাং কাৰোবাৰৰ লগত জড়িত কোনো সুৰাং বেপাৰীক বৰ্তমানলৈকে আটক কৰিবলৈ সক্ষম হোৱা নাই বন বিভাগে অঞ্চলৰ আগত বালিজুৰি বজাৰৰ ওচৰত আজি বিশেষ সূত্ৰে ৰাতিপুৱা এটা আমি খবৰ পাওঁ সেই খবৰ ভিত্তিত আমি আমাৰ আঞ্চলিক বন বিষয়া মহোদয় ধৰ্মটোলৰ ৰেঞ্জাৰ ছাৰক তেখেতক অৱগত কৰাৰ পিছত তেখেতে তৎক্ষণিকভাৱে পদক্ষেপ ল'লে তেখেতৰ পৰামৰ্শমতে আমাৰ India Book of Record रे धिक्या जुलुले गौरव करिया अनिले संदन ज्योति शर्माए भारत रत्न डॉक्टर भूपेन हजारिकार बृहत आकाৰৰ ছবি অঙ্কন কৰি ইন্ডিয়া বুক অফ ৰেকৰ্ডৰ সন্মান লাভ কৰিলে নাৰিংকাটি গাঁৱৰ সন্দন জ্যোতি শৰ্মা নামৰ এজন ছাত্ৰই 25 ফুট দীঘল আৰু 22 ফুটৰ বহল এক বিশাল আকৃতিৰ ছবি অঙ্কন কৰি ইন্ডিয়া বুক অফ ৰেকৰ্ডৰ খিতাপ দখল কৰিছে সৰুৰে পৰা ছবি অঙ্কন কৰি ভাল পোৱা সন্দন জ্যোতিয়ে বিগত বৰ্ষত হাতৰ আঙুলিৰ নখত জুবিন গাৰ্গৰ ক্ষুদ্ৰ আকৃতিৰ ছবি অঙ্কন কৰি অসম বুক অফ ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছিল बुक ऑफ रेकॉर्ड কৰিবলৈ সক্ষম হৈছো মই মাজতে এখন বৃহৎ আকাৰৰ ছবি আঁকিছিল ডক্টৰ ভূপেন হাজৰিকা দেৱৰ এখন ছবিখন আছিল প্ৰায় দীঘলে 25 ফুট আৰু বহলে 22 ফুট এখন ছবি ইতিমধ্যে ইন্ডিয়া বুক ৰেকৰ্ড কৰিবলৈ সক্ষম হৈছে মোৰ ঘৰ আপোনাৰ ঢেকিয়াজুলি সমষ্টিৰ নাৰায়ণকাটি পিছপৰা গাঁও এখন নাৰায়ণকাটি কছাৰী বুলি কয় এইখিনি অঞ্চলত মোৰ ঘৰ এখন মই আপোনাৰ আকুতে ছবিখন 3 দিন সময় লাগিছিল এখন মই 65 মিটাৰ কাপোৰ ৰাখিছিল বগা কাপোৰত स्थानीय लोक हिसाबे माने कम आज तेव गांव तेव नानकाटी गांव माने उद्यमान युवक तेव आज एजन माने ভাল এটা আমাৰ ইন্ডিয়া বুক ৰেকৰ্ড কৰিছে গটিকে আগলৈও যাতে এনেকৈ মানে তেও আগবাঢ়ি যায় তেও তাকে কামনা কৰিছো আৰু এফালে সমগ্ৰ দেশৰ লগতে হিবহাগৰটো 75 সংখ্যক গণৰাজ্য দিৱসৰ ব্যাপক প্ৰস্তুতি চলাইছে হিবহাগৰ জিলা প্ৰশাসনে স্থানীয় ঐতিহ্য মণ্ডিত বৰ্ডিং খেলপথাৰত প্ৰস্তুতি সম্পূৰ্ণ কৰিছে গণৰাজ্য দিৱসৰ পেৰডত অংশ ল'ব লগা আৰক্ষী CRPF NCC স্কাউট এণ্ড গাইড আদিৰ অনুশীলন চলিছে বৰ্ডিং খেলপথাৰত আৰু ইয়াত অংশ লৈছে বিভিন্ন শিক্ষা অনুষ্ঠানৰ শিক্ষাৰ্থীসকলে আমি আগবঢ়াইছো হিবহাগৰৰ সাংবাদিক জয়জ্যোতি গগৈৰ এক বিশেষ প্ৰতিবেদন মই এই মুহূৰ্তত উপস্থিত আছো হিবহাগৰ নগৰৰ বৰ্ডিং খেলপথাৰত এই ঐতিহ্যমণ্ডিত বৰ্ডিং খেলপথাৰতে 26 জানুৱাৰী দিনা গণৰাজ্য দিৱস পালন কৰা হ'ব হিবহাগৰ জিলা প্ৰশাসনে ইতিমধ্যে ইয়াৰ প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তুলিছে আৰু বৰ্ডিং খেলপথাৰ আখৰা কৰা হৈছে পেৰেডৰ এই পেৰেড কাৰ্যসূচীত অংশগ্ৰহণ কৰিব হিবহাগৰৰ আৰক্ষী CRPF NCC স্কাউট এণ্ড গাইড আৰু কেবাখনো শিক্ষানুষ্ঠানৰ শিক্ষাৰ্থীয়ে এই মুহূৰ্তত হৰিত সমীৰে দেখাব বৰ্ডিং খেলপথাৰত এই ধৰণে এতিয়া পেৰেডত অংশগ্ৰহণ কৰিবলগীয়া দলসমূহে আখৰা অব্যাহত ৰাখিছে 26 জানুৱাৰী দিনা এইখন বৰ্ডিং খেলপথাৰতে পবিত্ৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচী ৰাজহুৱাকৈ হিবহাগৰ জিলা প্ৰশাসনে পালন কৰিব আৰু সেইদিনা আমাৰ হাতত আহি পৰা তথ্যমতে ৰাজ্য চৰকাৰৰ মন্ত্ৰী যোগেন মহনে ইয়াতে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰি গণৰাজ্য দিৱসৰ কাৰ্যসূচী শুভাৰম্ভ কৰিব আৰু জিলা প্ৰশাসনৰ উদ্যোগত ভালেখিনি কাৰ্যসূচী সাংস্কৃতিক কাৰ্যসূচী প্ৰীতি ফুটবল খেলকে ধৰি বিভিন্ন কাৰ্যসূচী ইতিমধ্যে তেওঁলোকে ৰখা বুলি জানিবলৈ দিছে আৰু কোনো ধৰণৰ নিৰাপত্তাৰ ক্ষেত্ৰত যাতে হুৰুঙা থাকি নাযায় সেই ব্যৱস্থাও কৰিছে হিবহাগৰ আৰক্ষী প্ৰশাসনে আৰু চৰকাৰী বহু বিভাগে ইয়াতে এখন প্ৰদৰ্শনী ইয়াত প্ৰদৰ্শন কৰিব বিভিন্ন বিভাগৰ উন্নয়নমূলক যি তেওঁলোকৰ কাম কাজ আছে তাৰ ইয়াতে প্ৰদৰ্শন কৰাৰ ব্যৱস্থা কৰিছে ইতিমধ্যে প্ৰস্তুতি প্ৰায় সম্পূৰ্ণ কৰি তোলা হৈছে বিপণীসমূহ সম্পূৰ্ণ কৰা হৈছে আৰু বৰ্ডিং খেলপথাৰত এই ধৰণে এতিয়া খুব সুন্দৰকৈ পবিত্ৰ গণৰাজ্য দিৱসৰ কাৰ্যসূচী সমাপনৰ কাৰণে ব্যাপক প্ৰস্তুতি অব্যাহত আছে প্ৰধানমন্ত্ৰীৰ হিবহাগৰ ভ্ৰমণৰ কাৰণে এই কাৰ্যসূচী এনে ধৰণৰ আখৰা যি দীঘলীয়া সময় ধৰি অব্যাহত থাকে প্ৰতি বছৰে এইবাৰ ঠিক তেনে ধৰণে দীঘলীয়া সময় ইয়াত আখৰা কৰিব পৰা নাই কিন্তু তৎসত্ত্বেও প্ৰধানমন্ত্ৰীৰ ভ্ৰমণ শেষ হোৱাৰ পাছতে যথেষ্ট দ্ৰুত গতিত এই কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে নিৰ্বাচনৰ প্ৰাকখনত দক্ষিণ কামৰূপত কংগ্ৰেছ দলৰ তন্তকণ্ডল ছয়গাঁৱত কংগ্ৰেছৰ দুই ফৈদৰ মাজত প্ৰচণ্ড মাৰপিটৰ ঘটনা সংঘটিত হৈছে দেগাৰেৰে হানি খুচি হত্যা চেষ্টা কৰা হৈছে পঞ্চায়ত সভাপতিক অসম প্ৰদেশ যুৱ কংগ্ৰেছৰ সাধাৰণ সম্পাদক তথা পঞ্চায়ত সভাপতি আব্দুৰ ৰেজাকক আক্ৰমণ কৰা হৈছে গৰৈমাৰী উন্নয়ন খণ্ডৰ আচলপাৰাত মণ্ডল কংগ্ৰেছৰ সভাত সৃষ্টি হৈছে উত্তপ্ত পৰিস্থিতি বিধানসভাৰ প্ৰাৰ্থিত্ব বিচাৰৰ বাবে হত্যাৰ চেষ্টা চলোৱাৰ অভিযোগ উঠিছে আচলপাৰা গাঁও পঞ্চায়তৰ আঞ্চলিক সদস্য চকুৰ আলী আৰু মণ্ডল কংগ্ৰেছ সভাপতি ইজৰাইল হকৰ বিৰুদ্ধে আক্ৰমণৰ অভিযোগ ঘটনা সম্পৰ্কে জোৰ হিমলি আৰক্ষী চকীত এজাহাৰ দাখিল কৰা হৈছে মোৰ ঘৰৰ ওচৰত মোৰ গাঁও আচলপাৰাত আৰু মই আচলপাৰা গাঁও পঞ্চায়তৰ সভাপতি কংগ্ৰেছ দলৰ পৰা মই নিৰ্বাচিত এগৰাকী সভাপতি আৰু মোৰ আচলপাৰা গাঁৱৰ লগতে বৰাখাট গাঁৱত আজি মণ্ডল কংগ্ৰেছৰ এখন সভা অনুষ্ঠিত হৈছিল আৰু সভাত মই উপস্থিত আছিলোঁ আৰু আপোনালোকে জানে যে এবাৰ মই কংগ্ৰেছ দলৰ পৰা Soiga Homosti Bidanhabat my Congress Dolopra my Patito Visarisu, a catrut my media Zoriote my Posar Corisu, Bamoy holding sodding or Zoriote, my Gote Homostit my Taposar Corisu. Yat a Asolpara Gao Ponsador Ansulik Hodesho, Shukur Ali Ahmed, Aro Zigoraki Mondol Congress or Havapati, Israel Hussein, and Azrael Bully Mateo, Aro Teologot, Aro Kazonman. তেওলকৰ হতিত্বয়ে তেওলকে চুকা অস্ত্ৰ লৈ গৈছিল তেওলকে এটা ছুৰি লৈ গৈছিল আৰু ছুৰিৰে মোক আঘাত কৰিছে আৰু মোক হত্যাৰ চেষ্টা কৰিছিলে আৰু এই হত্যাৰ মূল কাৰণটো হৈছে মই কংগ্ৰেছ দলৰ পৰা কিয় মই প্ৰাৰ্থিত্ব বিচাৰিছো তেওলকে এগৰাকী বিশেষ ৰাজনৈতিক নেতাৰ গোলামী কৰে আৰু মই যেহেতুকে মই এই গৰেমাৰী বা ছয়গাঁও সমষ্টিৰ এজন স্থানীয় যুৱক আৰু মই বাৰম্বাৰ কৈ আছো যে গৰৈমাৰী বা ছয়গাঁও সমষ্টিৰ জনসাধাৰণে কংগ্ৰেছ কৰ্মীসকলে বিচাৰিছে যে ছয়গাঁও সমষ্টিৰ পৰা এজন স্থানীয় কংগ্ৰেছ কৰ্মীয়ে ছয়গাঁও সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব বিচাৰিব লাগে আৰু এই ক্ষেত্ৰত ৰাইজৰ আহ্বানক মই সন্মান জনাই মই কংগ্ৰেছ দলৰ পৰা প্ৰাৰ্থিত্ব বিচাৰিছো আৰু এই প্ৰাৰ্থিত্ব বিচাৰতে মোৰ কাৰণে মোক কাল হৈ গৈছে কিছুমানৰ কাৰণে